বঙাইগাঁও কেবিনেটত বঙাইগাঁওবাসীলৈ উপহাৰ মুখ্যমন্ত্ৰীৰ। উপহাৰ নম্বৰ এক, বঙাইগাঁও মহাবিদ্যালয় হ'ব নতুন বিশ্ববিদ্যালয়। উপহাৰ নম্বৰ দুই, 4.5 মাহৰ ভিতৰত বঙাইগাঁৱত চিকিৎসা মহাবিদ্যালয়। উপহাৰ নম্বৰ তিনি, বঙাইগাঁৱৰ উপায়ুক্তৰ নতুন কাৰ্যালয়ৰ বাবে 50 কোটিৰ আবণ্টন। উপহাৰ নম্বৰ চাৰি, বঙাইগাঁও ষ্টেডিয়ামৰ বাবে 25 কোটিৰ অনুদান ঘোষণা। বঙাইগাঁৱত অনুষ্ঠিত হোৱা কেবিনেট বৈঠকত অংশ লৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইটোৰ পিছত সিটো ভাল খবৰ দিছে। বেয়া খবৰ এটাও অৱশ্যে আছে কেবিনেট বৈঠকত। আবকাৰী শুল্ক বৃদ্ধিৰ জৰিয়তে দাম বাঢ়িব খুৰাৰ। খুৰাপাৰীৰ বাবে এয়া দুখবৰ। অৱশ্যে পেট্ৰল ডিজেলৰ মূল্য হ্ৰাসৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ সিদ্ধান্তক কেবিনেট বৈঠকত পাছ কৰাৰো ব্যৱস্থা কৰা হ'ল বঙাইগাঁৱতেই। আজি আমাৰ অসম মন্ত্ৰীসভাৰ এখন বৈঠক বঙাইগাঁও জিলাত অনুষ্ঠিত হ'বলৈ গৈ আছে। আজিৰ দিনটো আমাৰ বাবে এটা অত্যন্ত গৌৰৱৰ দিন। এই 24 নৱেম্বৰৰ দিনটোক অসমবাসীয়ে অত্যন্ত গৌৰৱেৰে সৈতে লাচিত দিৱস পালন কৰে। কেবিনেট বৈঠকৰ প্ৰাক মুহূৰ্তত মই মোৰ সতীৰ্থসকলৰ সৈতে অসমৰ সৰ্বকালৰ শ্ৰেষ্ঠ জাতীয় মহানায়ক লাচিত বৰফুকন আৰু তেখেতৰ বীৰগাথা গৌৰৱময় কৰ্মৰাজিক সোঁৱৰণ কৰি আমি তেখেতৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰিছোঁ। মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰা অনুসৰি চহৰ অঞ্চলৰ মাটিৰ পত্তাৰ বাবে 10 বছৰ দখলত থাকিলেই হ'ব। অৱশ্যে এয়া সুবিধা ভূমিপুত্ৰৰ বাবেহে। 25 লাখৰ ওপৰৰ ক্ৰয় বিক্ৰয় হ'ব ই টেণ্ডাৰ মাধ্যমত। পূৰ্বে ইয়াৰ উচ্চ সীমা আছিল 50 লাখ। অসম আন্দোলনৰ শ্বহীদৰ বাবে সুকীয়া সাহাৰ্য নিধিৰ ব্যৱস্থা। মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে সদৰি কৰা মতে লাচিত বৰফুকনৰ 450 জন্ম জয়ন্তী পালনৰ সিদ্ধান্ত লোৱা হৈছে এই কেবিনেট বৈঠকতেই। মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই লগতে সদৰি কৰে যে ইউথ কমিশ্যনৰ জৰিয়তে মেডিকেল ইঞ্জিনিয়াৰিঙত কোচিং জিলাভিত্তিত কৰাৰো ব্যৱস্থা লোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কেবিনেট বৈঠকত। এই অনুসৰি শিক্ষাৰ্থীসকলক মানবিশিষ্ট প্ৰশিক্ষণৰ ব্যৱস্থা কৰিব ৰাজ্য চৰকাৰে। বঙাইগাঁৱৰ পৰা ধীৰাজ চক্ৰৱৰ্তীৰ সহযোগত গকুল সিকদাৰৰ ৰিপৰ্ট DY 365।